গুড মর্নিং ওয়েলকাম ব্যাক টু মাই চ্যানেল আশা কৰিছো আপোনালোক সকলে ভালে আছে ৰাতিপুৱা উঠিলো এতিয়াও চা নাস্তা খোৱা নাই আজি ৰুটি বনোৱা নাই চাহ বনাইছো ইপিনে চাহ বনাইছো আৰু বজাৰৰ পৰা লৰাই পুৰি আৰু ইপিনে তৰকাৰী কিনি লৈ আহিলে আজি ৰুটি সুটি একো বনোৱা নাই এতিয়া চাহ খাই লও চাহ খাই আহি আছো হাই গাইস চাহ খালো হোটেলৰ নাস্তা দি চাহ খালো দেখালোয়ে পুৰি লৈ আহিছিল লৰা ৰাতিৰ পৰাই নহয় মোৰ কাহ সৰ্দিৰ জ্বৰ হঠাৎ কৰি সেই কাৰণে আৰু ৰুটি সুটি বনোৱা নাই মানে কি কম আৰু গাটো ইমানে বেয়া বনাবলৈ আৰু ইচ্ছা যোৱা নাই সেই কাৰণে লৰাক কলো পুৰি লৈ আহিবলৈ পুৰি খালো পুৰি দি চাহ খালো দেখালোয়ে এতিয়া আহিছো চাদৰ ওপৰত মানে হাজবেণ্ডে গৈছে বজাৰ কৰিবলৈ কি লৈ আহে দেখাম বাৰু মই অলপ চাদৰ ওপৰত আহিলো আপোনালোকৰ মাজত দুটামান কথা ক'বলৈ এতিয়া ৰান্ধা বাঢ়া আছে কাম চাম আছে বাকি কাম আছে কৰিবতো লাগিবই যি কি নহওক গাছা বেয়া থাকিলেও যিখিনি ঘৰৰ কাম আছে কৰিবই লাগিব আৰু দেখিছেনে ৰাতিপুৱা ইমান বৰষুণ পৰিল এতিয়া অলপ ৰ'দটো ওলাইছে ৰাতিপুৱা ইমান বৰষুণ পৰিছে নহয় মই ভাবিলো ৰ'দটো নুঠে নেকি কিন্তু লাহে লাহে উঠি আছে আৰু দোকানবিলাক এতিয়াও খোলা নাই 9টা বাজিব হ'ল আমাৰ ইয়াত আজি হাট আৰু দেখিছেনে এই ওচৰতে হাট হয় মানুহবিলাক বেছি দূৰত নহয় মানুহবিলাক জমা হৈছে নহয় তাতে হাট হয় আৰু ঘোঁৰাৰ গাড়ী এইবিলাক গোটে লৈ গৈ আছে আজি নহয় ইয়াৰ পৰাই আপোনালোকে মুৰ্গী খালে মুৰ্গী কিনিব পাৰে হাঁহ কিনিব পাৰে গোটেইবোৰ বস্তু ইয়াৰ পৰাই কিনিব পাৰি ওচৰতে হাট হয় কাম আছে মোৰ বহুত কাম আছে ৰুমত সোমাও কাঁহী বাটি ধুবলৈ আছে বিছনাবিলাক তুলিবলৈ আছে আৰু লৰা নাই লৰা টিউচন পঢ়িব গৈছে চাহ খায়ে তাই টিউচন পঢ়িব গ'ল এয়া ছাগলী লৈ গৈ আছে বিক্ৰী কৰিবলৈ খাব যদি মন যায় নহয় তেনেহলে হাঁহ কুকুৰা পাৰ ছাগলী ইয়াৰ পৰাই কিনিব পাৰি হাটৰ দিন কিমান লৈ গৈ আছে নহয় এয়া লোকেল মুৰ্গী লৈ গৈ আছে দেখিছেনে বহুত খোজ কাঢ়িলো এতিয়া ৰুমত সোমাও আৰু আজি নহয় ৰণী ৰুম খালী কৰা হ'ব আহক দেখাই আছো বস্তুবিলাক ল'বলৈ আহি আছে আজি ৰণী ৰুম খালী কৰা হ'ব লৈ আহিলে কি লৈ আহিছে আহক দেখাই আছো ইপিনে এইটো মাছ মাছখিনি চোৱাই নাই ইপিনে চাও ৰণী ৰুমৰ বস্তুখিনি ল'বলৈ আহিছে চাই দি আছো বেছি বস্তু নাই নহয় লৈ গ'ল যি কি নহওক মাছ আনিছে টেঙৰা মাছ দেখিছেনে মাছখিনি ইমান ধুনীয়া নহয় আৰু আমাৰ ইয়াত হাট আজি চব্জি লৈ আহিছে পিঁয়াজ আদা ৰচুন জলকীয়া ভেন্দি পটল কেঁচা কল গোটেইবোৰ লৈ আহিছে মাছখিনি কাটি ললো কাটি কুটি ধুই লৈছো চব্জিবিলাকো কাটি ললো কেঁচা কল হয় কেঁচা কল কাটি লৈছো মাছ দি বনাম আৰু অলপমান উৰহি গুটি আৰু শাক ধুই লৈছো এইখিনি শাক আৰু উৰহি গুটি দি মাছৰ চৰচৰি বনাম ইপিনে পিঁয়াজ জলকীয়া কাটি লৈছো লগতে গেছ টেছবিলাক চাফা কৰি ললো কাঁহী বাটি আছিল বহুত লেতেৰা হৈছিল ধুই চুই ললো এতিয়া এটা কৈ ৰান্ধি ল'ম আপোনালোকে ব্লগটো শেষলৈকে চাই থাকক কাৰেণ্ট নাই সেইকাৰণে গ্ৰাইণ্ডাৰত মছলা দিব পৰা নাই শিলপাটাতে মছলাখিনি কৰি আছো নাই সেইকাৰণে পাটাতে মছলাখিনি কৰিব লগা হ'ল আৰু ইপিনে মাছটো বহাই দিছো টেঙৰা মাছ কষাই আছো কেঁচা কল দি বনাবৰ কাৰণে আৰু ইপিনে চৰচৰি বনাম আজি নহয় বেলেগ ধৰণৰ চৰচৰি বনাম মানে বেলেগ ধৰণ কৰি চৰচৰিটো বনাম ইয়াত মাছ টেঙৰা মাছ শাক উৰহি গুটি জলকীয়া পিঁয়াজ কুচি আৰু মিঠাতেলো দি দিছো লগতে ৰচুন বাটা জিৰা বাটা ধনিয়া বাটা গোটে দি মাখি চুকি লৈছো হাতেৰে এতিয়া ইয়াত অলপ তেল দিম তাৰপিছত পিঁয়াজখিনি দি মাছখিনি দি দিম এইটো গৰম হৈছে তেল দিলো কেইটামান গোটা জিৰা আৰু পিঁয়াজখিনি দি ভাজি আছো আৰু ইয়াতে নহয় কেঁচা তেল দিছো কেঁচা তেল দি মাখি লৈছো একেবাৰে আজি অলপ বেলেগকৈ চৰচৰিটো বনাই আছো খাই চাম কেনেকুৱা লাগে
আৰু মাছখিনি তুলি তাৰপিছত কেঁচকলখিনি তুলি এতিয়া কলটো অলপ মছলাৰ লগত কষাই লওঁ তাৰপিছত মাছ আৰু কল একেলগে দি পানী জোখমতে দিলে হৈ গ'ল দুটা তৰকাৰীতে পানী দিলোঁ জোখমতে এতিয়া ঢাকি দিম দুপৰীয়া ৰান্ধা বঢ়া হৈ গ'ল ভাত হৈ গৈছে চচ্চৰি হৈ গৈছে আৰু এক ৰকমৰ মাছ দি নহয় তিনি ধৰণৰ আইটেম বনালোঁ দেখালোঁ আপোনালোকক আৰু হাজবেণ্ডো আহিছে ভাত খাবলৈ ময়ো খাই লওঁ ল'ৰা খাইছে খাই লৈ গা চা ধুম একেবাৰে সন্ধিয়া আহিলোঁ দুপৰীয়া নহয় খোৱা লোৱা আগতে কৰিছোঁ তাৰপিছত কেইটামান কাপোৰ ধুই দিলোঁ গা চা ধুলোঁ ধুই পেলাই অলপ শুই আছিলোঁ আৰু এতিয়া সন্ধিয়াই হৈ গ'ল আজি নহয় ৰণী ৰুম খালী কৰা হ'ল দেখালোঁ আপোনালোকক আহক দেখাই আছোঁ দেখিছেনে এটা বস্তুও নাই গোটেই খালী কৰা হৈ গৈছে টেবুল বিছনা একো নাই গোটেই খালী কৰা হৈ গৈছে দুটা ৰুমৰে তাই আৰু ইয়াত নাথাকে কিয় নাথাকে কৈ আছোঁ আপোনালোকে ব্লগটো শেষলৈকে চাই সন্ধিয়া আহিলোঁ এতিয়া চাহ বনালোঁ চাহ আৰু ল'ৰাই লৈ আহিছে পকৰা চকৰা কিনি এতিয়া চাহটো খাই আহি আছোঁ আৰু ৰাতিৰ কাৰণে চব্জি আছে দিনত যে বনাইছিলোঁ গোটেইবোৰ আছে খালোঁ এতিয়া সন্ধিয়া 7টামান বাজে দেখালোঁৱে ৰণী কিয় নাথাকে আৰু আমাৰ ইয়াত নেক্সট ব্লগত কৈ আছোঁ আপোনালোকে ভালে থাকক সুস্থ থাকক